Guys, good morning. Welcome to my YouTube channel. Aji maghbihu mane bhugali bhugalir ole kole khubakamona janalo aru e bhugali jan apunalokor jibonole khukhandi aru homidi gurayane ta kamona korilu aru aji amar ghole ahibo bahot take ghor pura ayojon choli ase bihu buli ahibo bahot ghorole dangor ejoni ba mane phuribo goisil dangor bar ghorole take ahi ase aru yat ekaloge sobe aji ekhas khua hobo aru আমার আলহী আহি পাই গল বা মোৰ ঠাণ্ডা লাগি আছে গা ধুই আহি এইফালে গইলে পাহৰি যোৱা মানুহ পৰিবাগৰ পাহৰি যোৱা মানুহ এয়া হয় না নহয় হয় হয় এয়া আমাৰ বিহুৰ পিঠা মাঘৰ বিহুৰ পিঠা এইফালে এয়া কিনা আইটেম সাদি আছে ৰাইসকল বহ ৰাইসকল সকলা সকল হেপি মাঘ বিহু ভিডিও কৰি আছো এয়া জানে জানে সবে জানে এইজন মাজৰ জন ডাঙৰ জিজু এজন দুই নম্বৰ জিজু এজনী ডাঙৰ বা আৰু ডাঙৰ বাৰ এজনী ছোৱালী চাই দিয়া গুণ গুণ এজনী আৰু এজনী দুই নম্বৰ বা দুই নম্বৰ বাৰ এ জিজু আৰু সেইটো টিকিলা হা টুকু চাই দিয়া ইয়াকতো চবে চিনি পাই আমাৰ পৰিয়াল আলহী আহি পালে এতিয়া চাহ খাই আছে আৰু ময়ো খাংগৈ ঠাণ্ডা লাগিছে গা ধু বিহু বিহু লাগিছে গাত আৰু এইফালে খানা চলি আছে আজি বাহিৰত বনাইছে দেই অকণমান ভিডিঅ' কৰি দিছো দেখুৱাই দিওঁ এইফালে বাহিৰত বনাইছে পোলাওখিনি বাহিৰত বনাইছে আৰু বাকী ভিতৰতে কৰিছে কাৰণ কালি ৰাতি খানা খাইছিলোঁ দেখি সেইকাৰণে সুবিধাটো ভালেই হ'ল সেইকাৰণে বাহিৰতে বনাই আছে আলহী দিয়ে দেখি সুবিধা হ'ব তাকে এইবাৰ বিহু পূৰা লাগিছে কথা পাতি আছে খোৱা বোৱা চলিছে তিনটা বজাত জুই পুৱাই আছে মাঘ বিহুৰ ভোগালী মেলা চাবলৈ ওলাইছো গোটেই মুখা কিবা কবা নে গুণগুণ মই নকওঁ ইহঁতে যামগৈ বুলি আহিছিল জোৰ জবৰদস্তি কৰি ৰাখিলো আৰু এতিয়া আমি মেলা চাবলৈ আমাৰ ঘৰত টিকু কালো আছে দুটা ডগী আৰু আমাৰ তাত জেঠাই ঘৰত বাৰ্থডে কৰি আহিছো কৈ দিয়া আহিলো গাড়ী লৈ তাৰপিছত আজি দিনতে ঘৰ যামগৈ হব বাৰু মই বাকীখিনি মই বুজাই দিম দিয়া আচলতে সি মানে জেঠাইকৰ ঘৰত ফুৰিব গৈছিলে আমি লখিমপুৰ আৰু বাৰ ঘৰৰ পৰা ফুৰি অহাৰ পিছতে সি গৈছিলে জেঠাইকৰ ঘৰত আৰু এইবাৰ বাৰ্থডে তাত চেলিব্ৰেট কৰিছে আৰু তাত বাহঁতৰ তাত দুটা কুকুৰ আছে তাকে কৈ আছে আপোনালোকক মানে কথাখিনি সি মোবাইল দেখিলে আৰু লাগি যায় কবলৈ আৰু এইয়া আমি গোটেই এতিয়া যাওঁ মেলা চাই আহোগৈ যোৱা মানুহ চবকে জোৰ জবৰদস্তি কৰি ৰাখিছো মেলা চাবলৈ যাম মাঘ বিহু ভোগালী মেলা নগাঁৱৰ ভোগালী মেলা চাবলৈ যাম বাই বাই মেলাত গৈ লগ পাই আছো আমি মেলা আহি পালোহি গৈ আছো মাস্ক লগাই লগাই গোটেই আহি আছে গৈ লওঁ তাৰপিছত আকৌ দেখুৱাম অকণমান উঠাই দিছো মেলা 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 অকণমান
ইয়াত একদম কৰোনাৰ ভেকচিনৰ কাগজ চাই আছে, চাই পেলাইহে কাম টাইম লাগিছে আৰু সেইকাৰণে ইয়াত মেলাখন খালী খালী হৈ আছে। নহলে যে ইয়াত পুৰা ভিৰ হৈ থাকিল সেইকাৰণে খালী খালী যা গৈ থাক গৈ থাক গৈ থাক অ এইটো নাচাওঁ গোটেই মেলাৰ নিচিনা। আকৌ ফাৰ্নিচাৰৰ মালখিনি বাপৰে কি ধুনীয়া ধুনীয়া, বিছনাখন উঠাই লওঁ অকণমান। অ জুলিবা হেৰি কিনিছ চোন, এইখন ভাল লাগিছে, 7x6 লিখা আছে। আমাৰ এইফালে সোধাত লাগি আছে 4-5। ৰবা গুণগুণ আঁতৰি দিয়েচোন। ফুলৰ দোকান গৈ আছো, মাস্ক লগাই লগাই কথা কবলৈ দিগদাৰ হৈ আছে। মেলা চাই চাই বস্তুবোৰ চাই চাই গৈ আছো, এটা দুটাকে চাই থকা হৈছে, বহুত খালী খালী হৈ আছে কাৰণ কভিডৰ পুৰা চেকিং চলি আছে যে, সেইকাৰণে মেলাখন খালী খালী হৈ আছে, মানুহ ওলাই আছে গৈ আছে সোমাই আছে সেইকাৰণে। কাপোৰ চাই আছে, কাপোৰ পোহৰ পোহৰ উঠি গৈছে, এয়া এয়া উঠিছে, পোহৰ ফ্লাছ মাৰি আছে। ওলাই গৈ আছো আৰু ভালকে চাব পৰা নাই, বহুত বেছি টাইম দিয়া নাই চাবলৈ, সেইকাৰণে গলো। বাৰ ঘৰ সোমাইছো, আহি পেলাই আমি মেলা চাই আহিলো, এতিয়া বাৰ অকমান অকমান দেখুৱাই দিছো চবকে, চবেই কথাত বেজি। আমি এতিয়া মেলা চাই মেলি আহিলো আৰু মেলাৰ পৰা ঘূৰি আহোঁতে বাৰ ঘৰটো সোমাইছিলো, সেইখিনি দেখুৱালো আপোনালোকক। ঘৰ খালী হৈ আছে কাৰণ বাহঁত তাত থাকি গ'ল, ঘৰত সোমালে আৰু ডাঙৰ বা আহিছে যে, ডাঙৰ বা এফালে গৈছে আৰু আমি ঘৰত সোমালোহি। আহি আশা কৰোঁ মোৰ এই ব্লগটো চাই ভাল পাব আৰু লগতে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱানো পাইছে। আজিলৈ বাই বাই, পুনৰ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে।